ওম নম শিৱাই আজি মই আপোনালোকক এখন এনেকুৱা এটা তাবিজ বনাব শিকাম যিটো তাবিজৰ সহায়তে আপোনালোকে নিজৰ পুৰুষক নিজৰ হাজবেণ্ডক চিৰ জীৱনৰ কাৰণে বশীকৰণ কৰিব পাৰিব হয় বহুতখিনি মহিলাই মোক ৰিকুৱেষ্ট কৰে যেন এনেকুৱা এটা তাবিজ বনাবলৈ শিকাওক যিটো তাবিজৰ সহায়তে আপোনালোকে নিজৰ হাজবেণ্ডক নিজৰ পুৰুষক বশীকৰণ কৰিব পাৰে হয় এই তাবিজটোৰ সহায়তে আপোনালোকৰ পুৰুষ যদিহে আপোনালোকক মাৰপিট কৰে বা আপোনালোকৰ কথা নুশুনে বা বেয়া বস্তু বা মদ ইত্যাদি খাই আপোনালোকক মাৰপিট কৰে তেনেহ'লে সকলো কমি যাব হয় মই এনেকুৱা এটা সহজ উপায় লৈ আহিছোঁ যিটো উপায় যদিহে আপোনালোকে বিশ্বাসপূৰ্ণভাৱে কৰে তেতিয়াহে কাম দিব আৰু আৰু এটা কথা কৈছোঁ শুনক এইটো অকল মহিলাসকলৰ বাবেহে পুৰুষসকলে এইটো মহিলাৰ ওপৰত কেতিয়াও নকৰিব কাৰণ কাম নকৰে এইটো অনলি এইটো মহিলাই পুৰুষ কৰিলেহে কাম দিব তে স্বাস্থ্যতে মই ক'ব আহিছোঁ যেন যদিহে আপোনালোক মই চেনেলটো নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব তে আহোঁ ষ্টাৰ্ট কৰোঁ আহক আপোনালোকে ইয়াত দেখিছে চাগে চাৰিখন তাবিজ আছে এখন দুখন তিনিখন চাৰিখন হয় এই চাৰিখনৰ ভিতৰত যিকোনো এখন আপোনালোকে বনাব লাগিব হয় যিকোনো এখন বনাব যিখন আপোনালোকে সহজ পায় ইয়াত যেনেকৈ লিখা আছে ছেইম টু ছেইম বনাব এখন কাগজ ল'ব এটা ৰঙা পিন ল'ব আৰু ৰঙা পিনটো লোৱাৰ পাছত ইয়াৰ পৰা যিখন সহজ পায় সেইখন আপোনালোকে আঁকি পেলাব তাৰপাছত এইখন নিয়ন্ত্ৰণ বনোৱাৰ পাছত যেতিয়া আপুনি এইখন তাবিজ বগা কাগজ আৰু পিন দি বনালে বনোৱাৰ পাছত সেইখন নিয়ন্ত্ৰণ ল'ব তাবিজটো ল'ব লোৱাৰ পাছতে আপোনালোকে এঘাৰ বাৰ নাইবা একৈছ বাৰ সেই তাবিজটোক চুমা খাব হয় ধৰি লওক কাগজত আপোনালোকে বনালে পেন দি ধুনীয়াকৈ চাৰিখনৰ পিছত যিখনো এখন বনাব বনোৱাৰ পাছত সেই যিখন তাবিজখন আছে সেই তাবিজখন এঘাৰ বাৰ বা একৈছ বাৰ চুমা খাব আৰু তাৰপাছত কি কৰিব লাগিব কৈছোঁ শুনক তাৰপিছত কৰিব লাগিব আপোনালোকে নিজৰ পুৰুষ যিটো গাৰু ধুৱায় আপোনালোকৰ হাজবেণ্ড বা পুৰুষ যিটো গাৰত শুৱে সেই গাৰটোৰ ভিতৰতে এই তাবিজখন আপোনাৰ হাজবেণ্ডে গম নোপোৱাকৈ মনে মনে সোমোৱাই দিব লাগিব হয় আপোনাৰ হাজবেণ্ডে গম নোপোৱাকৈ মনে মনে সোমোৱাই দিব লাগিব আৰু সোমোৱাই দোৱা দিয়া পাছত যিদিনাখন সোমাইছে সেই সোমোৱা দিনাখনৰ পৰা আন দিনলৈকে সেই তাবিজটো নলিয়াব মানে ধৰি লওক আজি সোমোৱাইছে নহয় আপোনালোকে তাবিজটো গাৰৰ ভিতৰত আৰু গাৰৰ ভিতৰত সোমোৱাৰ পিছতে সেই তাবিজটো ধৰি লওক এসপ্তাহমানৰ পাছতে সেই গাৰটোৰ পৰা সেই তাবিজটো উলিয়াই পেলাব আৰু উলিয়াই পেলাৰ পিছত যিকোনো আপোনালোকৰ গছ পুলি আছে নহয় গছপুলিত গুৰিত আপোনালোকে পুতি দিব আৰু যদিহে তুলসী গছ থাকে তেনেহ'লে চবতকৈ বেষ্ট হয় তুলসী গছৰ তলতে এইখন পুতি দিব আৰু এইটো উপায় কৰাৰ পাছত দেখিব যে আপোনাৰ হাজবেণ্ড আপোনাৰ বশীকৰণত সম্পূৰ্ণ লীন হৈ গ'ল হয় আপোনালোকে যিটো কথা শুনে সেইটো কথাকে তেখেতে শুনিব আৰু আপুনি যদি যি কয় সেইটোকে কৰিব কিন্তু উপায়টো কৰাৰ আগতে বহুতখিনি ভাবি চিন্তি কৰিব কাৰণ এইটো অতি শক্তিশালী উপায় হয় আৰু বহুতসকল মহিলাই মোক ৰিকুৱেষ্ট কৰাৰ বাবে মই এই তাবিজটোৰ বিষয়ে আজি বনাই দিলোঁ আপোনালোকে তাবিজটো ভালকৈ চাই লওক ভিডিঅ'টো প'ষ্ট কৰি লওক আৰু প'ষ্ট কৰাৰ পাছত চাই লওক এই চাৰিখনৰ ভিতৰত যিকোনো এখন বনাব আৰু বনোৱাৰ পাছতে আপোনালোকে এই তাবিজখন নিজৰ গাৰু হাজবেণ্ডৰ যিটো গাৰু হোৱে সেই গাৰটো ভিতৰত লুকুৱাই দিব আৰু লুকুৱাই যোৱাৰ পাছত আঠদিনমানৰ পাছতে আপোনালোকে সেই তাবেজটো উলিয়াব উলিয়াই পেলাই তুলসী পুলিযা আছে তুলসী পুলি যিজোপা আছে তাত আপুনি ৰুই দিব ৰুই দিব মানে কি চৰি তুলসী গছজোপা তলতে তাত য'ত শিপা থাকে তুলসী গছৰ সেই শিপাটোত আপোনালোকে গাঁত খান্দি পেলাই এই ডাবিজটো সোমোৱাই দিব তেনেকৈ আপুনি প্ৰত্যেক সপ্তাহত এবাৰ এবাৰ কৰক সাতটা সপ্তাহ কৰক সাতটা সপ্তাহ এনেই প্ৰথম সপ্তাহ কৰাৰ পাছতে ইয়াৰ প্ৰণাম পৰিণামটো আপোনালোকে গম পাই যাব কিন্তু আপোনালোকে সাতটা সপ্তাহ কৰক আৰু তাৰপাছত দেখিব যে আপোনাৰ হাজবেণ্ড সম্পূৰ্ণ আপোনাৰ ভৰিৰ তলত পৰি যাব কিন্তু এইটো আপোনালোকে ভাবে চিন্তিহে কৰিব আৰু যদি কিবা বুজি পোৱা নাই তেনেহ'লে মোক কণ্টেক্ট কৰিব পাৰে মাই কণ্টেক্ট নাম্বাৰ ইজ ছিক্স ডাবল জিৰ' টু এইট নাইন ফাইভ থ্ৰী ফাইভ ওৱান আকৌ কৈছোঁ শুনক ছিক্স ডাবল জিৰ' টু এইট নাইন ফাইভ থ্ৰী ফাইভ ওৱান এণ্ড মাই ইমেইল আইডি ইজ এডৱিন এট দ্য ৰেট ষ্টাৰ ষ্টপ ডট কম থেংক ইউ